নমস্কাৰ বন্ধুসকল বাঁহনিৰ পৰা বাঁহ নিবলৈ আহিছোঁ ৰাধনীয়ে ক'লে বোলে খৰি নাই খৰি নহ'লে বোলে ভাত দিয়া নহ'ব উপায় নাই এতিয়া খৰি লাগেই নহয় এইখন দেখিছে নাই বাহনিলৈ আহিছে গোটেই বাঁহনীখন আমাৰেই এইফালৰ পৰা যিমানডোখৰ দেখিছে তাৰমানে বাঁহনিত বহুত বাঁহ শুকাই আছে শুকান বা দুডালমানকৈ লৈ যাওঁ বোলো বাঁহ কৰি দি দিলে সিজি যাব আমাৰ গাঁৱতনো কি হয় তাৰমানে গেছত বেছি ব্যৱহাৰ নকৰে যে জুইশালতে বনায় সেইকাৰণে আৰু খৰি লাগিবই খৰি নহ'লে নাই ফালে আৰু টাউন জেগা নহয় যে খৰি গোটেই অভাৱ নাই গতিকে গোটেই তাৰমানে বাঁহনিত বাঁহ শাৰী হৈ গোটেই কাঠ খৰি মানে আৰু গোটেই খৰিয়েই খৰি হৈ আছে বাঁহনলৈ আহি পেলাই লৈ গ'লেই হৈ যায় আৰু সেইকাৰণে ইমান গেছত খৰচ কৰি নাথাকোঁ আৰু ভাত কেতিয়াবা বনায় আৰু বেছিভাগ তাৰমানে কি আমাৰ গাঁৱলীয়া মানুহবোৰ আৰু মানুহ সৰহ সৰহ নহয় টাউনতে এতিয়া আপোনালোকৰ কম কম মান থাকে তিনিটা চাৰিটামান থাকে গেছতে হৈ যায় আৰু মানুহবোৰ ডাঙৰ নহয় সেইকাৰণে কি হয় যে জুইহালতে বটলতে বনাবলগীয়া হৈ যায় আৰু জুইত বনোৱা ভাতটো খায়ো ভাল লাগে যে সেইকাৰণে বাঁহখনৰ পৰা এতিয়া খৰিকেইডালমান লৈ যাওঁ তাত সেইডাল এডাল শুকান বাঁহ আছে শুকান বাঁহডালকে কাটো পিছে মহৰ গান শুনিছেনে বাৰু গোটেই গীটাৰ বজাইছে হাৰমনিয়াম বজাইছে গোটেই এটা কোঁ কোঁৱাই আছে যেনে তেনে বাঁহডাল কাটি পেলাই নিওঁ নি পেলাই ফালি কৰি দিওঁগৈ আৰু উ ভাগৰ লাগি গৈছেগৈ পোৱাই নাই ইমান খৰি এডাল বাঁহ কাটি লৈ তাৰমানে নেপালোৱে আকৌ উলিয়াবই নোৱাৰিলে ইমান তাৰমানে জাজত সোমাই আছে এতিয়া পৰি থকা এডালকে লৈ লওঁ সেয়া খৰি নিবলৈ আৰু মানুহ আহিছে আমাৰ এইবাৰ মানে খৰি চৰি আনি দিলোঁ এইবাৰ বনাম পকৰি ঠাণ্ডা ঠাণ্ডা বতৰ গা পা ধুই দিছে এইবাৰ পকৰিটো বনাই লওঁ হয়নো কি খাবা পকৰি খাম ন আমি চবেই পকৰি খাম এতিয়া পকৰী লাল চাহ পকৰিকৈ বনাই লওঁ দেখাম বৰ কেনেকৈ বনাওঁ বেচনকেইটা এবাৰ মিলাই কৰি ল'লোঁ এইফালে জলকীয়া কাটিবলৈ দিছোঁ আমাৰ কাটি আছে জলকীয়া কেইটা দি দি ছোৱালীজনীয়ে জলকীয়া খাব নোৱাৰি যে সেইকাৰণে তাইক জলকীয়া জলকীয়া খাবানে কেলে পুৰিব নেকি ক'ত পুৰিব তাত পুৰিব ঠিক আছে বনাই লওঁ পপ এইকেইটা তাৰপৰা লাল চাহকণ বনাব আৰু লাল চাহ অকণ খাম আৰু এতিয়া কৈ দিয়া কিবা এটা অ নমস্কাৰ এতিয়া ভিডিঅ'বোৰ চাব দেই আৰু কৈ দিয়া আকৌ আকৌ সেয়া আমাৰ প্ৰথম পাঁচটা ছোৱালীজনীৰ কাৰণে জলকীয়া নিদিয়াকৈ বনাই লৈছোঁ এইবাৰ ইয়াত জলকীয়া দি দিব দিছেনে জলকীয়া খন্দু জলকীয়া খাম আৰু এনেকৈ দোকানৰ নিচিনা হোৱাগৈ নাই তেল অকণমান অকণমান দি দিছোঁ ৰিফাইন তেলৰ যিমানহে দাম দোকানৰ নিচিনা বনাবগৈ গ'লে এইখন আৰু পকৈ কিনি পোৱাতকৈ বেছিয়ে যাবগৈ এয়া বনি আছে জ্বলি গ'ল জ্বলি গ'ল জ্বলি গ'ল জ্বলি গ'ল জ্বলি গ'ল পটাপত পটাপত ৰঙা হৈ গ'ল ৰঙা হৈ গ'ল এয়া আমাৰ যোগালী গেধি বৌয়ে যিহেতু ভিতৰত ভাত আকৌ বনাই আছে সেইকাৰণে বাটৰ পানী কাঢ়িব হোৱা দেখি ফালে গুচি গৈছে লেটাক আকৌ খৰধৰকে কৰি পেলাই আকৌ পকৰী লৰাবলৈ আহিছে গেধি বুলি বাৰ এনেই ধেমালিতে কৈ দিছো বৌ অকণি অকণি কৰি থকা নাই আৰু পূৰা চেপে চাপে লাগে তেল পিঠাই বনি চাগে দোকানৰ পকৰি আলু চবকেইটা ইয়াতকৈ সৰুৱে হ'ব চাগে দোকানে কি হ'ল আকৌ ভাতৰ পানী কাঢ়িবলৈ দেৰি হৈছেগৈ ৰান্ধনী একদম পূৰা পতাপত যোগালি লগাই থৈ দিছোঁ সেইকাৰণে গোটেইখন তেল পিঠাই হ'লগৈ আৰু পকৰি পকৰি বনিছে আজি অ পকৰি আৰু লাল চাহ বনাই হৈ গ'ল আজি ভিডিঅ'টো ইয়াতে সামৰ ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ